Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিও সেশন। আমাৰ টপিকটো নাম হৈছে নেগেটিভ নাম্বাৰ ৱৰ্ড প্ৰবলেম। তো আমি কি কৰিম কেইটামান ৱৰ্ড প্ৰবলেম সলভ কৰিম যোনটো নেগেটিভ নাম্বাৰ ইউজ হ'ব য'ত মানে নেগেটিভ নাম্বাৰবোৰ ইউজ হ'ব। আৰু আমাৰ এক্সাম্পলটো স্পেসিফিক্যালি আমি টেম্পাৰেচাৰ ৰিলেটেড প্ৰবলেমে কৰিম। ওকে, so let us begin. One of the coldest temperatures ever recorded outside was negative 128 degrees Fahrenheit in Antarctica. তো ইয়াতে ৱৰ্ড প্ৰবলেম এটা দিছে ইয়াতে কৈছে যে এণ্টাৰ্কটিকা নামৰ জেগাটোত এণ্টাৰ্কটিকাটো এটা বহুত ঠাণ্ডা জেগা হয় এণ্টাৰ্কটিকা এই জেগাটো যিহেতু বহুতেই ঠাণ্ডা জেগা হয় ইয়াতে সবতকৈ লোৱেষ্ট টেম্পাৰেচাৰ মানে একদম সবতকৈ ঠাণ্ডা টেম্পাৰেচাৰটো ৰেকৰ্ড কৰা গৈছিল -28 ডিগ্ৰী ফেৰেনহাইটত ঠিক আছে ইয়াতে ফেৰেনহাইটত দিছে যোনটো যদি আমি চেণ্টিগ্ৰেডত চাওঁ মানে চেলচিয়াছত চাওঁ সেইটো হৈ যাব আমাৰ -88.8 ডিগ্ৰী চেলচিয়াছ খুবেই ল' টেম্পাৰেচাৰ আছে জিৰ'তে কিমান ঠাণ্ডা হয় আৰু জিৰ'তকৈ আৰু তলত আছে -88.8 ডিগ্ৰী চেলচিয়াছ বাট আমি যেতিয়া প্ৰবলেমটো কৰিম আমি এই ফেৰেনহাইট স্কেলটোৱে আমি ইউজ কৰিম One of the warmest temperatures ever recorded outside was 134 degrees Fahrenheit in Death Valley, California. এতিয়া নেক্সট জেগাটো লৈছে এতিয়া ডেথ ভেলি কেলিফৰ্ণিয়া বুলি কেলিফৰ্ণিয়াত এটা জেগা আছে ডেথ ভেলি বুলি কয় সেইটো খুবেই গৰম জেগা হয় বহুত গৰম জেগা হয় তো এতিয়ালৈকে সবতকৈ হাইয়েষ্ট গৰম টেম্পাৰেচাৰটো তাতে পোৱা গৈছিল যোনটো হৈছে 134 ডিগ্ৰী ফেৰেনহাইট যেহেতু পজিটিভ হয় তো এইটো জিৰ'তকৈ বহুত ওপৰত আছে এইটো বহুতেই গৰম জেগা আছিল এতিয়া নেক্সট পাৰ্টটোত সুধিছে হাউ মেনি ডিগ্ৰীজ ডিফাৰেঞ্চ আৰ দেয়াৰ বিটুইন দ্য কোল্ডেষ্ট and warmest recorded outside temperature তো এইকেইটাটো আউটসাইড টেম্পাৰেচাৰ হয় তো ইহঁতৰ মাজত এই ডিফাৰেঞ্চটো ওলাব দিছে যদি আমি কেলিফৰ্ণিয়াৰ টেম্পাৰেচাৰটো লওঁ আৰু এণ্টাৰ্কটিকাৰ টেম্পাৰেচাৰটো লওঁ ইহঁতৰ এই হাইয়েষ্ট মাইনাছ লোৱেষ্টটো যদি কৰোঁ তেনেহ'লে কিমান ডিফাৰেঞ্চ আছে সেইটো আমি উলিয়াব লাগে How many degrees difference are there between the coldest and warmest recorded outside temperatures? So let's think about this a little bit. And what I'll do is I'll plot them on a number line, but I'm going to plot it on a vertical number line that has a resemblance to a thermometer since we're talking about temperature. So I'm going to make my number line vertical right over here. So there's my little vertical number line. And this right over here is 0 degrees. তো যেহেতু আমি টেম্পাৰেচাৰ স্কেলৰ কথা পাতিছোঁ তো সবতকৈ বেষ্ট ৱে হৈছে এটা নাম্বাৰ লাইনেদি বুজি পোৱা প্ৰবলেমটো আৰু আমি ইয়াতে কি ইউজ কৰিছোঁ এটা ভাৰ্টিকেল নাম্বাৰ লাইন ইউজ কৰিছোঁ জেনেৰেলি আমি থাৰ্মোমিটাৰটো হিচাপে ক'লে থাৰ্মোমিটাৰ যদি আমি এনেকৈ চিধাকৈ ৰাখোঁ তেনেহ'লে আমাৰ মাজত থাকিল 0 ডিগ্ৰী ফেৰেনহাইট এইবোৰ চব আমি ফেৰেনহাইটতে লওঁ তো যদি ওপৰত যাওঁ তেনেহ'লে আমাৰ পজিটিভ ভেলুবোৰ থাকিব তলত গ'লে আমাৰ চব নেগেটিভ ভেলুবোৰ থাকিব degrees Fahrenheit, which really is of no significance. If it was Celsius, then we'd be talking about the freezing point, but for Fahrenheit, that happens at 32 degrees. But let's say this is 0 degrees Fahrenheit, and let's plot these 2 points. So one of the coldest ever recorded temperatures was negative 128 degrees Fahrenheit. তো যেহেতু কৈছে নেগেটিভ টেম্পাৰেচাৰ কাৰণ সবতকৈ কোল্ডেষ্ট মানে হৈছে নেগেটিভ টেম্পাৰেচাৰ এতিয়া জিৰ'তকৈও বহুত কম তো এই বস্তুটো ক'ত ৰাখিম আমি জিৰ'ৰ ওপৰত ড্ৰ কৰিম নে জিৰ'ৰ তলত ড্ৰ কৰিম So let's say that's right over here. This is negative 128 degrees Fahrenheit. তো অবভিয়াছলি আমি কি কৰিব লাগিব এইটো তলতে আঁকিব লাগিব সো লেটছ সে আমি এপ্ৰক্সিমেটলি এইখিনিতে ধৰিছোঁ এইটো হৈছে আমাৰ -128 ডিগ্ৰী ফেৰেনহাইট জিৰ'ৰ তলত আছে And one of the warmest temperatures ever recorded was 134 degrees. This is a positive 134. So it's about that far and a little bit further. So it's a positive 134 degrees Fahrenheit. আৰু নেক্সট ডেথ ভেলিত যোনটো টেম্পাৰেচাৰ আছিলে সেইটো পজিটিভ হয় বহুত ৱাৰ্ম টেম্পাৰেচাৰ হয় তো সেইটো আমি কি কৰিম জিৰ'ৰ ওপৰত ড্ৰ কৰি দিম এইটো হ'ব আমাৰ 134 ডিগ্ৰীজ ফেৰেনহাইট So when they're asking us how many degrees difference are there between the coldest and the warmest, they're essentially saying, well, what is this distance between the coldest and the warmest? Between the coldest and the warmest right over here. What is this distance? And there's a couple of ways you could think about it. তো যেতিয়া ইয়াতে সুধিছে হাউ মেনি ডিগ্ৰীজ ডিফাৰেঞ্চ তো একচুৱেলি আমাক ইনডাইৰেক্টলি এইটোৱে সুধিছে যে এই 134 ডিগ্ৰী ফেৰেনহাইট আৰু -128 ডিগ্ৰী ফেৰেনহাইট ইহঁতৰ মাজৰ ডিষ্টেঞ্চটো কিমান হ'ব কিমান ফেৰেনহাইট ইহঁতৰ মাজত সোমাই আছে
You could say, hey, if I started at the coldest temperature and I wanted to go all the way up to the warmest, how much would I have to add? Or you could say, well, what's the difference between the coldest and the warmest? So you could take the larger number, so let's say 134, and from that you could subtract the smaller number. You could subtract the smaller number, which is negative 100 and negative 128. So this is essentially saying what's the difference between these two numbers? It's going to be positive because we're subtracting the smaller one from the larger one. This is going to give you the exact same thing as this. তো এই বস্তুটো আমি কেনেকৈ কৰিব পাৰোঁ? যদি আমি এই হাইটটো উলিয়াব বিচাৰোঁ বা এই ডিষ্টেঞ্চটো উলিয়াব পাৰোঁ, তো তেনেহ'লে আমি কি কৰিব লাগিব? হায়েষ্ট, যোনটো হায়েষ্ট বা ৱাৰ্মেষ্ট টেম্পাৰেচাৰ হৈছে সেইটো 134 হয়। তো তাৰ পৰা আমি কি কৰিব লাগিব? মাইনাছ কৰিব লাগিব। কি মাইনাছ কৰিব লাগিব? যোনটো হৈছে আমাৰ লৱেষ্ট টেম্পাৰেচাৰ মাইনাছ 128 ডিগ্ৰী। তো এটা কাম কৰোঁ, এইটো আমি ব্ৰেকেটত লিখোঁ, নহ'লে এনেকৈ লিখিলে বহুত অদ্ভুত লাগে দেখা। তো 134 মাইনাছ 128 কৰিব লাগিব। আৰু এইটোতো একেবাৰে চিম্পল কেলকুলেশ্যন হয়। ইয়াৰ বিষয়টো আমি বহুত ডিটেইলছত কথা পাতিয়ে থৈছোঁ। চ' এইটো হৈ যাব 134 ডিগ্ৰী। এতিয়া মাইনাছ আৰু মাইনাছ মাল্টিপ্লাই হৈ আছে, তাৰমানে এইটো প্লাছ হৈ যাব। তো এইটো হৈ গ'ল 128 ডিগ্ৰী। তো এতিয়া আমি যদি এড কৰি দিওঁ, তো 8 + 4 হৈ গ'ল আমাৰ কিমান? 12। 1 কেৰি অভাৰ, 3 + 2 হৈ গ'ল 5, এটা কেৰি অভাৰ আছে, তো এইটো হৈ যাব আমাৰ 6। নেক্সট 1 + 1 হৈ গ'ল আমাৰ 2। তো 262 ডিগ্ৰী ফেৰেনহাইট। তো তাৰমানে এই ডিফাৰেঞ্চটো হৈ যাব 262 ডিগ্ৰী ফেৰেনহাইট। Now there's several ways to think about it. One is we know that if you subtract a negative number, that's the same thing as adding the positive of that number, or adding the absolute value. So this is the same thing. This is going to be equal to 134 plus positive 128 degrees. And what's the intuition behind that? Why does this happen? Well, look at this right over here. We're trying to figure out this distance. This distance is 134 minus negative 128. And if you look at that, it's going to be the absolute value of 134. It's going to be this distance. It's going to be this distance right over here, which is just 134, which is just that right over there, plus this distance right over here. Now, what is this distance? Well, it's the absolute value of negative 128. It's just 128. So it's going to be that distance, 134 plus 128. And that's why it made sense. This way, you're thinking of what's the difference between a larger number and a smaller number. But since the smaller numbers, you're subtracting a negative, it's the same thing as adding the positive. And hopefully this gives you a little bit of that intuition. But needless to say, we can now figure out what it's going to be. তো এই বস্তুটো মাইনাছ আৰু মাইনাছ কিয় প্লাছ হ'ল? তো ইয়াতে মই এটা ডিফাৰেণ্ট ৱেত বুজাবলৈ চেষ্টা কৰোঁ। চ' লেটছ চে আমি অবভিয়াছলি আমি কি কৰিম? হায়াৰ মাইনাছ লোৱাৰ কৰিছোঁ, বাট আমি লেটছ চে লোৱাৰৰ পৰা আৰম্ভ কৰিছোঁ, একদম তলৰ পৰা আৰম্ভ কৰিছোঁ, যোনটো হৈছে আমাৰ মাইনাছ 128 ডিগ্ৰী ফেৰেনহাইট। তো আমি কি কৰিছোঁ? ইয়াৰ পৰা যদি ষ্টাৰ্ট কৰোঁ, তেনেহ'লে আমি গৈ ক'ত আমি পাবগৈ লাগিব? 134লৈ পাব লাগিব। তো এইটো আমি কেনেকৈ পাম? তো লেটছ চে প্ৰথমতে আমি মাইনাছ 128ৰ পৰা যদি আৰম্ভ কৰোঁ, তেনেহ'লে কিমান ষ্টেপ জাপ মাৰিলে আমি প্ৰথমতে 0 আহি পামহি? তো মাইনাছ 128ৰ লগত আমি জানো মাইনাছ 128ৰ লগত কি এড কৰিলে 0 আহিব, সেইটোতো আমি গমেই পাইছোঁ। এইটো হৈছে আমাৰ 128। তো তাৰমানে আমি ইয়াতে এটা হিণ্ট পাই গ'লোঁ যে ইয়াতে আমি প্লাছ 128 কৰিব লাগিব। অ'কে, তো এইখিনি আমি নোট ডাউন কৰি ল'লোঁ। নেক্সট এইটোতো কৰাৰ পিছত আমাৰ কি হৈ গ'ল? এইখিনি গোটেইখিনি আমাক দিলে ইকুৱেলছ টু, এই গোটেইটোৱে দিলে ইকুৱেলছ টু 0। এতিয়া আমি ইয়াতে আছোঁ। এতিয়া আমি আকৌ যাব লাগিব 0 পৰা 134। তো তাৰমানে কি 0 পৰা 134লৈতো আমি আৰু এটা জাপ মাৰিব লাগিব। কিমান জাপ মাৰিব লাগিব? 134 ষ্টেপছ জাপ মাৰিব লাগিব। তো আমি ইয়াতে কি কৰিম? 0ৰ লগত 134 এড কৰি দিম, তেতিয়াহে আমি 134 ডিগ্ৰী ফেৰেনহাইট পাই গ'লোঁ। তো ইনডাইৰেক্টলি আমি কি কৰিলোঁ? প্ৰথমতে মাইনাছ 128ৰ পৰা 0লৈ আহিলোঁ, 128 জাপ মাৰিলোঁ, প্লাছ 0ৰ পৰা আৰু 134 জাপ মাৰিলোঁ। তো সেইকাৰণে আমি ইয়াতে কি কৰিছোঁ? 134 প্লাছ 128 পাইছোঁ। চ' 124 মানে হায়েষ্ট মাইনাছ একদম লোৱেষ্টটো যদি কৰোঁ, তো একচুৱেলি এই মিনিংটো ছেম টু ছেম হৈ যায়। This is going to be equal to, let me figure this out separately over here. So if I were to add 134 plus 128, I get 4 plus 8 is 12, 1 plus 3 plus 2 is 6, it's 262. So it's 200. This right over here is equal to 262. How many degrees difference are there between the coldest and the warmest recorded outside temperature? 262 degrees Fahrenheit difference.
তো আই হোপ এতিয়া এইখিনি ক্লিয়াৰ হৈ গ'ল আমি কেনেকুৱা ডিফাৰেঞ্চৰ কিছুমান ৱৰ্ড প্ৰব্লেমছো কৰিব পাৰিম ইজিলি। তো নেক্সট ছেশ্যনত আমি কিছুমান প্ৰেক্টিছ প্ৰব্লেম ছল্ভ কৰিম যাতে আৰু বস্তুবোৰ ক্লিয়াৰ হৈ যাব। তো আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰিলোঁ। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।